হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সাহিল ব্লগস 990। গতিকে আজি আমাৰ পবিত্ৰ শ্বাবে বৰাতৰ দিন, আজি মানে ৰমজানৰ আগত। গতিকে মোৰ লগত আছে আমাৰ বিশিষ্ট গোলপাৰা মাজাৰ, মানে মাজাৰৰ বিশিষ্ট ব্যক্তি খানে মালিক। গতিকে তেখেতে আজি ক'বই মাজাৰৰ দিন, গতিকে আপোনালোকে শুনি পাই যাব। আসসালামু আলাইকুম, মই মাজাৰৰ হজৰত সৈয়দ আবুল কাছিম খোৰাছানী ৰহমতুল্লাহ আলাইহি। খোৰাছানী কোৱা হয় এই কাৰণে, তেখেতে খোৰাছান দেশৰ আছিল, ভাৰতৰ। তেখেতে ইয়াত আহিছে, অবিবাহিত অৱস্থাতে আহিছে, মানে আগতে মানে আনডিভাইডেড ইণ্ডিয়া তেখেতে আহিছিল। আহি তাতে বিয়া বাৰু কৰিছে, ল'ৰা ছোৱালী হৈছে, তাৰপিছত গোৱালপাৰাত আহিছে। তেখেতে 1896 চনত ইয়াতে মৃত্যু হয় আৰু এই এই টিলাতে তেখেতক দফন কৰা হয়, মানে কবৰ দিয়া হয়, কবৰ দিয়া হয়। তাৰপিছত তাৰে পৰা তেতিয়াৰ পৰাই এইটো এটা মাজাৰ হিচাপে পৰিণতি হৈ আছে। তাৰপিছত ইয়াতে দান বৰঙণি হাবি জাবি এইসব দি মানে মাজাৰ হৈছে। যোৱা অসম দৰ্শনত অসম চৰকাৰে এই মাজাৰৰ নামত 10 লাখ টকা চেংচন কৰিছে আৰু সেইমতে কাম আপোনালোকৰ সন্মুখতে আছে, দেখিছে, কমপ্লিট হোৱা নাই। এইখিনিলৈকে আমি কাম কৰিছোঁ আৰু মৰলো খাদিম এই মাজাৰৰ খোৰাছানী হাজৰত এখেতৰ নাতিৰ ল'ৰা অৰ্থাৎ পুতি, তাৰমানে 4th জেনেৰেশ্যন। আৰু মই বৰ্তমান ডাঙৰ আৰু 2জন মোৰ ভাই আছে, মাজাৰৰ খাদিম কৰি আছে আজি তাৰিখলৈকে। ইয়াৰ আগতে মোৰ মৰহুম আব্বাই কৰিছিল, বিশ্বাবৰ নাতি হয়, তেখেতৰ মাজৰ ইয়াত আছে। গতিকে আপোনালোকে দেখিব পাৰে এখেতে আমাৰ বিশেষ ব্যক্তি হয়। খাদিম আমাৰ নামটো কৈ দিয়ক, সৈয়দ মইনুদ্দিন আহমেদ, সৈয়দ মইনুদ্দিন আহমেদ। গতিকে আপোনালোকে চাব পাৰে যে যিমানখিনি আজি গোৱালপাৰা ডিষ্ট্ৰিক্টত মানে আমাৰ ইমানখিনি ডেভেলপ কৰিছে, গতিকে এখেতে ডেভেলপ কৰিছে আৰু প্লাছ বহুতে ডনেশ্যন দিছে, আৰু এখেতে কোৱাৰ দৰে অসম চৰকাৰে 10 লাখ টকা চেংচন কৰি দিছে। গতিকে আপোনালোকেও যদি কিবা ভাবে মানে আল্লাৰ ওপৰত বিশ্বাস আছে বা এনেকুৱা কিবা যদি আপোনাৰ মান্তি থাকে, তেতিয়াহ'লে ইয়াতে আহক, আহি পেলাই এখেতৰ লগত কণ্টেক্ট কৰিলে বা কিবা যদি দিব খোজে আপোনালোকে আল্লাৰ স্বেচ্ছাৰ কাৰণে দিব পাৰে। এতিয়া মই আৰু এজন বিশেষ ব্যক্তি আছে, আমাৰ নামটো আৰু পৰিচয়খিনি কৈ দিওঁ। এটা বিষয় ক'ম, হজরত সৈয়দ আবুল কাছিম খোৰাছানী রহমতুল্লাহ আলাইহি, তেওঁৰ খানদানৰ হয় মই পীৰ চাহাবৰ নাতিৰ ঘৰত ছুটি হয়। আমিয়ে দেখা শুনা কৰি আছোঁ, মোৰ আব্বা পুতিৰ ল'ৰা, মোৰ আব্বা তিনি ভাই লিখি আছোঁ, এতিয়া মোৰ আব্বা হয় তেওঁৰ ল'ৰা, মই দেখা শুনা কৰি আছোঁ। আৰু চৰকাৰৰ পৰা যি আহিছে এই 10 লাখ টকা চেংচন হৈছে, কাম চলি আছে, আমিয়ে দেখা শুনা কৰি আছোঁ। এতিয়া 10 লাখ ৰিলিজ হোৱা নাই, 6,90,000 ৰিলিজ হৈছে, বাকী 3,10,000 এতিয়াও ৰিলিজ হ'ব কাৰণে আছে। আচ্ছা আচ্ছা, ত' ঠিক, গতিকে ঠিক আছে। গতিকে আজি মই এনেকুৱা গুণৱান ব্যক্তিক পাই মই বৰ ধনী হৈছোঁ, কাৰণ এখেতে মানে বক্তব্য দিবলৈ মানে আগবাঢ়ি আহিছে। গতিকে আপোনালোকে যদি, এখন গোৱালপাৰা বহুত পুৰণি পীৰ মাজাৰ হয়, গতিকে আপোনালোকে যদি এনেকুৱা অভাৰঅল কিবা ডেভেলপমেণ্ট বিচাৰে ইয়াৰ ফিফ কাৰণে, গতিকে আপোনালোকে আহি কেনে এখেতক 126 বছৰ হ'ল তেখেতৰ এই মাজাৰ হোৱা, হয় 126 বছৰ, হয় আপোনালোকে চিন্তা কৰক 126 বছৰ হৈছে। গতিকে আজি পবিত্ৰ আমাৰ শ্বাবে-বৰাত, শ্বাবে-বৰাতৰ বিষয়ে আপুনি অলপ কৈ দিব নেকি, কি কওক আপুনি শ্বাবে-বৰাতৰ বিষয়ে কৈ দিয়ক। শ্বাবে-বৰাত ৰমজান মাহৰ আগত 15 দিন আগত শ্বাবে-বৰাত কৰা হয় এটা অনুষ্ঠান। এই শ্বাবে-বৰাতত ৰুটি হালোৱা মানে বিতৰণ কৰা, গৰীব মিচকিনক দান কৰা এটা পৰম্পৰা আছে। আৰু কবৰস্থানবিলাকত আহে, সাধাৰণ জনসাধাৰণে দোৱা কৰে, আল্লাৰ ওচৰত দোৱা মাগে, নিজৰ মনোকামনা পূৰ্ণ কৰাৰ কাৰণে কৰে। আৰু মাজাৰত আহে, এখেতে অলি আল্লাৰ দোৱা লয়, এনেকৈ কৰি এই পৰম্পৰা চলি আহিছে। আজি 126 বছৰৰ পৰা এই পৰম্পৰা চলি আহি আছে। খুদা হাফিজ। গতিকে
গতিকে ঠিক আছে, আপনাদের চাব পারে যে এনেকা আজি যুক্ত আমার গোলপাড়া ডিস্ট্রিক্ট এনেকা মাজার দেখিছে যিমানখিনি ডেভেলপমেন্ট করেছে, মানে সব এতালে ডেভেলপমেন্ট করে আছে তখন আজি দিনলোক কোয়ার দরে যে 126 বছর হল আর ওভারঅল ডেভেলপমেন্ট হয়ে আছে এফালে আপনাদের চাব পারে কি ফেসিলিটি নাই ইয়াতে সকল ধরনের ফেসিলিটি আছে ইয়াতে ওইটাও বনায় আছে। গতি আজি আপনাদের ভিডিওটি গোটেখিনি চাই থাকুক যে কেন ধরনের কি হয় আর এখেতে গোটেখিনি কথা কয়ে দিল আর আপনাদের যদি কিনা ডোনেশন করবো ইচ্ছা যায় বা কিনা আল্লাহর প্রতি যদি এনেকা বিশ্বাস বা কিনা এনেকা শক্তি থাকে তো আপনাদের আহি পেলে এখেতে কন্ডাক্ট করবো পারে এখেতর লগত গোটেখিনি কাম এখেতে করে দিব আল্লাহর তরফরপা। গতি এইখিনি কই মানে আজির ভিডিওটির বিদায় লৈছো, ধন্যবাদ জ্ঞাপন করেছি আপনার, আসসালামু আলাইকুম।